প্ৰসন্ন বৰা জাতীয়তাবাদী আছিল বুলি মই কিন্তু নাজানো। প্ৰসন্ন বৰা পদৌসম ছাত্ৰ সন্থাত আছিল বুলি মই কিন্তু নাজানো। তেওঁৰ সম্পৰ্কত যিটো কথা ক'লে, মই প্ৰাক্তন সদৌ অসম ছাত্ৰ সন্থাৰ এগৰাকী কৰ্মী হিচাপে কেতিয়াও এই কথাটো মানি ল'ব নোৱাৰো। আৰু তাৰ মানে পদ্ম হাজৰিকাতকৈ বহুদিন বেছি আঁচু কৰিছে। মই সুধিছোঁ আপুনি কিমান দিন আঁচু কৰিছিলে, মোৰ দেউতাতে 11-12 বছৰ তথ্য আছে আঁচু কৰা। যদি সঁচাকৈ মই অনুমান কৰাৰ ধৰণে সুস্থ মস্তিষ্কৰ নহয়, তেতিয়াহ'লে কলিবাৰীত এটা ব্যৱস্থা আছে, তেওঁ এবাৰ দেখুৱাই লোৱা ভাল। কলিবাৰীত গৈ এবাৰ দেখুৱাই ল'লে এইটো চেক কৰাৰ প্ৰয়োজন আছে। মোৰ দেউতাক টানি আনি যিখিনি কথা তেওঁ ক'লে, এজন বিধায়কৰ পদমৰ্যাদাত থাকি এজন বিধায়ক, তেওঁ ইমান শক্তিশালী বিধায়ক, তেওঁ মোৰ নিচিনা এজন মানুহৰ ফেচবুক পষ্টক লৈ ইমান তুচ্ছ তাচ্ছিল্য। দুই নেতাৰ মাজত অৰিয়া অৰি অৰিয়া অৰি পদ্ম হাজৰিকা পাৰ্থ প্ৰতিম বৰাৰ মাজত। পাৰ্থ প্ৰতিম বৰাৰ পিতৃ একালৰ ছাত্ৰ সন্থাত থকাক লৈ কথাৰ কটাকটি দুই নেতাৰ। পাৰ্থ প্ৰতিম বৰাই পিতৃ প্ৰসন্ন বৰা ছাত্ৰ সন্থাত থকাক লৈ দিয়া এটা ফেচবুক পষ্টৰ পাছতেই অৰিয়া অৰি চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা আৰু অসম গণ পৰিষদৰ মুখপাত্ৰ পাৰ্থ প্ৰতিম বৰাৰ মাজত। বৃন্দাবন গোস্বামীৰ অসুস্থতাৰ বাবে খবৰ ল'বলৈ গৈ তেওঁৰ আশু আৰোগ্য কামনা কৰি এটা ফেচবুক পষ্ট দিছিল পাৰ্থ প্ৰতিম বৰাই। মোৰ সামান্য এটা ফেচবুক পষ্টক লৈ তেওঁ একদম ডাঙৰ বৰ বৰ ভাষাৰে মোৰ পৰিয়ালক, মোৰ দেউতাক, তেওঁ একদম মোৰ দেউতা ঢুকোৱা আজি প্ৰায় 25 বছৰ হ'ল, 97ত মোৰ দেউতা ঢুকাইছে, মোৰ 10 বছৰ বয়সত মোৰ দেউতা ঢুকাইছে, 10 বছৰমান বয়সত। পাৰ্থ প্ৰতিম বৰাৰ দেউতাকৰ সৈতে এসময়ত একেলগে ছাত্ৰ সন্থা কৰিছিল বুলি পাৰ্থ প্ৰতিম বৰাক জনাইছিল বৃন্দাবন গোস্বামীয়ে। 8 বছৰীয়া শিশু আপুনি কেনেকৈ গম পাব প্ৰসন্ন বৰা কোন আছিলে? তথ্যৰ মতে মোৰ দেউতাই 1971ত জামুগুৰি ছাত্ৰ সন্থা কৰিছিল আৰু 82-83 চনলৈকে আঁচু কৰিছিলে তথ্যৰ মতে। আৰু তাৰ মানে পদ্ম হাজৰিকাতকৈ বহুদিন বেছি আঁচু কৰিছে। মই সুধিছোঁ আপুনি কিমান দিন আঁচু কৰিছিলে, মোৰ দেউতাতে 11-12 বছৰ তথ্য আছে আঁচু কৰা। কিন্তু পদ্ম হাজৰিকাই মানি লোৱা নাই পাৰ্থ প্ৰতিম বৰাৰ দেউতাক ছাত্ৰ সন্থাত আছিল বুলি। তাকে লৈ এতিয়া দুয়োৰে মাজত চলিছে কথাৰ কটাকটি। পাৰ্থ প্ৰতিম বৰাই দেউতাক ছাত্ৰ সন্থাত আছিল বুলি দাঙি ধৰিলে প্ৰায় সংখ্যক প্ৰমাণ। যেনেকৈ কৈছিলে মই যেনেকৈ শুনিছিলোঁ, মই ভবা নাছিলোঁ এইটো এটা ৰাজনৈতিক পোষ্ট কৰিব। এই পোষ্টটোক লৈ পেলাই পদ্ম হাজৰিকাৰ দৰে ব্যাগুম নেতা এজনে ভয় খাই পেলাই প্ৰেছ মিট দিব বুলি মইতো ভবা নাছিলোঁ। আপোনাৰ লাজ নাই আচলতে পদ্ম হাজৰিকা ডাঙৰীয়া? আপুনি এই পৰ্যায়লৈকে ৰাজনীতিটো লৈ গৈছে, মোৰ পৰিয়ালক টানিছে, মই বেয়া পোৱা নাই। মোৰ মাক আপুনি এইদৰে টানিব নালাগিছিলে পদ্ম হাজৰিকা ডাঙৰীয়া, তাৰ বিচাৰ জামুগুৰিয়া ৰাইজে দিব। 1971ৰ পৰা 72 চনলৈকে জামুগুৰি ছাত্ৰ সন্থাৰ সম্পাদক আছিল প্ৰসন্ন বৰা। 1975 চনত ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সম্পাদক আছিল প্ৰসন্ন বৰা। জ্যেষ্ঠ অধিবক্তা নিকিবুৰ জামানে প্ৰমাণ দিলে প্ৰসন্ন বৰাৰ সৈতে হোষ্টেলত একেলগে থকাৰ কথা। সেই সময়ত গোটেইখিনি শক্তিশালী ভূমিকা লোৱা, সেই সময়ত পিতামহ স্বৰূপ আছিল পদসম ছাত্ৰ সন্থাক গুৱাহাটী বিশ্ববিদ্যালয় স্থাপিত কৰাৰ ক্ষেত্ৰত সেইটো প্ৰসন্ন বৰা, যাক আমি পুনাদা বুলি মাতিছিলোঁ। তেওঁৰ সাহসত, তেওঁৰ শক্তিত সেই সময়ত আমাৰ সুব্ৰজিত হাজৰিকা IGP হৈ পিছত ৰিটায়াৰ কৰিলে, তেখেতসকলে মাছুদ খান ডিব্ৰুগড়ৰ, এইসকলে আছিল পুনাদাৰ কথা প্ৰতিজন মানুহে জানিছিল যে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ গুৱাহাটী বিশ্ববিদ্যালয়ত শক্তিশালী ভূমিকা লোৱাত তেখেতৰ অৱদান কি আছিল। কিন্তু এতিয়াও মানি নলয় চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা। প্ৰসন্ন বৰা জাতীয়তাবাদী আছিল বুলি মই কিন্তু নাজানো। প্ৰসন্ন বৰা সদৌ অসম ছাত্ৰ সন্থাত আছিল বুলি মই কিন্তু নাজানো। তেওঁৰ সম্পৰ্কত যিটো কথা ক'লে, মই প্ৰাক্তন সদৌ অসম ছাত্ৰ সন্থাৰ এগৰাকী কৰ্মী হিচাপে কেতিয়াও এই কথাটো মানি ল'ব নোৱাৰো। মুঠতে কথাৰ অৰিয়া অৰিয়ে এতিয়া তীব্ৰ ৰূপ ধাৰণ কৰিছে। তাকে লৈ ক্ষোভ উজাৰিলে অসম গণ পৰিষদৰ মুখপাত্ৰ পাৰ্থ প্ৰতিম বৰাই। ৰঙাপুৰাৰ পৰা ধনেশ্বৰ কলিতাৰ সহযোগত, গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।